অবমাননা, অহমিকা নে অশ্ৰদ্ধা? অটলজীৰ মৃত্যুত বিজেপি নেতাৰ শোক বিষাদ নে নিয়ম মাফিক দায়িত্ব পালন? এফালে ৰাষ্ট্ৰজুৰি বাজপেয়ীৰ মৃত্যুত শোক, মহানগৰীত আজিৰ দিনটোত বৃহৎ আয়োজন। আনফালে বিজেপিৰ পিতাম অন্যতম প্ৰতিষ্ঠাপকগৰাকীক চূড়ান্ত অপমান। আজিও বিজেপিয়ে দেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীলৈ শ্ৰদ্ধাঞ্জলি জনাই বিভিন্ন অনুষ্ঠানৰ আয়োজন কৰাৰ সমান্তৰালভাৱে ডিব্ৰুগড়ত দেখা গৈছে বিধায়ক আৰু জিলা সভাপতিকে ধৰি বিজেপি কৰ্মীৰ ঝুমুৰ নৃত্য। মৰাণৰ বিধায়ক চক্ৰ গগৈ, ডিব্ৰুগড় জিলা সভাপতি ইন্দ্ৰ গগৈ হ একাংশ বিজেপি কৰ্মী এইদৰে মতলীয়া হল নাচ বাগত। ডিব্ৰুগড়ৰ মৰাণত অনুষ্ঠিত হৈছিল কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ জনকল্যাণমূলক আঁচনিৰ এখন সজাগতা সভা। সভাত অংশগ্ৰহণ কৰিবলৈ গৈ কিদৰে ঝুমুৰ নাচিছে চাওক এইগৰাকী জনপ্ৰতিনিধিয়ে। 30 আগষ্টত সমগ্ৰ ৰাজ্যত বিজেপিক মণ্ডলে মণ্ডলে অটলজীৰ শ্ৰদ্ধাঞ্জলি জনাবলৈ কঠোৰ নিৰ্দেশ দিয়াৰ পাছত তালৈ যেন কর্ণপাত নকৰি এইদৰে নাচ গানত মস্কুৰ থকা বিজেপিৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান ভেকু ভাওনাত পৰিণত হৈছে নেকি? আনহাতে দেখা গ'ল ডিব্ৰুগড় লোকসভা সমষ্টিৰ সাংসদ ৰামেশ্বৰ তেলীৰ উদ্যোগত অনুষ্ঠিত হৈছে মহান নেতাগৰাকীৰ শ্ৰাদ্ধ। একাংশই শোক প্ৰকাশ কৰি হিন্দু ধৰ্মৰ ৰীতি অনুসৰি চুলি পৰ্যন্ত খুৰাই পেলাইছে। এইদৰে বিজেপি নেতা পালি নেতাৰ কাৰুকাণ্ডই সচেতন মহলক পাৰুকৈয়ে ভবাই তুলিছে। ব্যুৰ' ৰিপৰ্ট, আৰ ভি টিভি।